কি খবৰ বন্ধুসকল? আশা কৰো আপোনালোক সকলো কুশলে আছে। পুনৰবাৰ মোৰ অকণমানি সৰু পৰিয়ালটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। ইয়াৰ আগৰটো দেওবাৰত আপোনালোকক মই সময় দিব নোৱাৰিলোঁ, কিছু বিশেষ ব্যক্তিগত অসুবিধাৰ বাবে। মোৰ আপোনালোকলৈ মনত পৰিছিল, আপোনালোকৰ বাৰু মোলৈ মনত পৰিছিলনে? মই ভাবিছোঁ আপোনালোকে হয়তো বহুতে মেছেজ দিছেও বাট চাই আছিল, মোক ক্ষমা কৰিব, বেয়া নাপাব, সুৰুঙাই উলিয়াব নোৱাৰোঁ ইমান অকণমানি দেওবাৰটো। কি কৰিব, উপায় নাই, মনবোৰো ভাল নাছিল। এইকাৰণেই ভাল নাছিল, অলপ দিনৰ আগতে মোৰ তেজৰ সম্পৰ্ক নহ'লেও মোৰ নিজৰ ভাইৰ দৰে এটা ভাইক মই হেৰুৱাইছোঁ, সন্দীপ মাজুলীৰ। তাৰ দুদিনমানৰ পিছতে আমি অনিমেষক হেৰুৱালোঁ। গতিকে এনেকুৱা ধৰণৰ সমস্যা জড়িত সময়বোৰত আমি নিজকে নিজেই সান্ত্বনা দিব লাগিব, আচলতে নিজকে নিজেই বিশ্লেষণ কৰিব লাগিব কি হৈ আছে আমাৰ সমাজখনত। অন্যায়, অনীতি, হিংসা, অপকাৰ, বৰ্বৰতা, মানৱীয় প্ৰমূল্যৰ অৱক্ষয়, এইবিলাকে সমাজৰ একো হিত সাধন নকৰে, বৰঞ্চ অপকাৰ কৰে। আমি ক্ৰমান্বয়ে মানুহৰ পৰা জন্তু হ'বলৈ গৈ আছোঁ। আমি আনৰ অপকাৰ কৰি ভাল পোৱা হৈছোঁ, আনৰ অন্যায় কৰি ভাল পোৱা হৈছোঁ, আনৰ দুখত আমি আনন্দ লভিব পৰাকৈ আমি পশু হৈ গৈ আছোঁ। এবাৰ নিজকে বিশ্লেষণ কৰি চাইছোঁনে আমি যে জীৱশ্ৰেষ্ঠ মানুহ? কি কৰি আছোঁ কওকচোন। মোৰ পৰিয়ালত হয়তো বেছিভাগ নৱপ্ৰজন্মই আছে, তেওঁলোকক উদ্দেশ্য কৰি মই আজি কেইটামান কথা কওঁ। প্ৰথমটো কথা হ'ল, যদি পাৰা কাৰোবাৰ উপকাৰ কৰা, আৰু যদি নোৱাৰা তেতিয়া কাৰো অপকাৰ নকৰিবা, নিৰপেক্ষ হৈ থাকিবা, সদায় সততা আৰু নৈতিকতাৰ আশ্ৰয় ল'বা। আৰু আটাইতকৈ ডাঙৰ কথাটো হ'ল, হিংসা মানুহৰ এটা স্বাভাৱিক প্ৰবৃত্তি, গতিকে সেই স্বাভাৱিক প্ৰবৃত্তিটো দমন কৰিবলৈ যিমান পাৰা চেষ্টা কৰিবা। কাৰোবাৰ সৰু সৰু খুঁত, সৰু সৰু অজুহাতেৰে কাৰোবাক মানসিক আৰু শাৰীৰিকভাৱে শেষ কৰি পেলোৱাৰ অধিকাৰ তোমালোক কাৰোৰে নাই, সেইটো মনত ৰাখিবা। গতিকে এই কথাকেইটা আমি যদি অনুধাৱন কৰোঁ, আমি নিজকে নিজেই বিশ্লেষণ কৰি চাওঁ, আৰু পৰাপক্ষত ৰাগিয়াল বস্তু সেৱনৰ পৰা নিজকে আঁতৰত ৰাখিবা, তেতিয়া কেৱল তোমালোকৰ ব্যক্তিগতভাৱে তোমালোকৰ উৎকৰ্ষই সাধন নহয়, সমাজখনৰো যথেষ্ট হিত সাধন হ'ব বুলি আমি আশাবাদী। মই যিহেতু শিক্ষক, গতিকে নৈতিকতাৰ শিক্ষাখিনি শ্ৰেণীকোঠাত মাজে মাজে দি থাকোঁ, গতিকে আপুনি মনৰ পৰা ওলাই আহিছে। কিন্তু বহুতে বাছ বিচাৰ কৰি নেচোৱাকৈ মোক ভুল নুবুজিব, হয়তো মোতকৈ বহুত অভিজ্ঞ ব্যক্তিও ইয়াত আছে, মই নাজানো মোৰ ছাবস্ক্ৰাইবাৰবোৰ কোন, কেনেকুৱা, কিমান অভিজ্ঞ, কিন্তু মই এইখিনি কেৱল নৱপ্ৰজন্মক উদ্দেশ্য কৰিহে কৈছোঁ। মোৰ আগৰ ভিডিঅ'ত স্মৃতিৰেখা দাস আৰু পংখিতা বৰুৱা, স্মৃতিৰেখা দাস বি এ ফাৰ্ষ্ট ছেমিষ্টাৰ অসমীয়া মেজৰ ছাত্ৰী, আৰু পংখিতা বৰুৱা বি এ থাৰ্ড ছেমিষ্টাৰৰ অসমীয়া মেজৰ ছাত্ৰী, দুয়োগৰাকীয়ে মোক সুধিছিল যে এই চি বি চি এছ পাঠ্যক্ৰমৰ অনাৰ্চ বিষয়টোৰ বাবে, বিশেষকৈ অসমীয়াৰ বাবে কি ধৰণৰ কিতাপবোৰ অধ্যয়ন কৰিব লাগিব। তাৰ উত্তৰত মই দুয়োগৰাকীকে এইটোৱেই কথা ক'ব বিচাৰোঁ, যিহেতু চি বি চি এছ পাঠ্যক্ৰমৰ তোমালোকৰ যিখন চিলেবাছৰ লগতে নিৰ্বাচিত গ্ৰন্থৰ তালিকাখন দিয়া হৈছে, গতিকে সেই নিৰ্বাচিত গ্ৰন্থৰ পৰা তোমালোকে, মই বিচাৰোঁ, বেছিভাগ গ্ৰন্থ সংগ্ৰহ কৰি লোৱা উচিত, আৰু তোমালোকৰ সেই ক্ষেত্ৰত সক্ষমতাৰ কথাটোও আহে, গতিকে যিখিনি তোমালোকে সক্ষম হোৱা সংগ্ৰহ কৰি ল'বা, নহ'লে পুথিভঁৰালত অধ্যয়ন কৰিব পাৰা। আৰু বি এ ফাৰ্ষ্ট ছেমৰ স্মৃতিৰেখাৰ কাৰণে কৈছোঁ, অসমীয়া সাহিত্যৰ বুৰঞ্জী সম্পৰ্কে তোমালোকে দুইখন পেপাৰতে অধ্যয়ন কৰিব লাগিব, গতিকে সমীক্ষাত্মক ইতিবৃত্ত সাহিত্যৰ ৰূপৰেখাই হওক, অসমীয়া সাহিত্যৰ বুৰঞ্জীয়ে হওক, বা বৈষ্ণৱ ধৰ্মৰ পৰম্পৰা সম্পৰ্কীয় কিতাপেই হওক, তোমালোকে তেনেকুৱা ধৰণৰ আনুষংগিক বিভিন্ন গ্ৰন্থৰো সহায় ল'ব পাৰা, আৰু বিশেষকৈ পুথিভঁৰালটো ব্যৱহাৰ কৰিবা, বহুত ভাল ফল পাবা। আৰু মোৰ কমেণ্টবিলাক মই সকলোৰে কমেণ্ট মই ল'ব পৰা নাই, মোক ক্ষমা কৰিব, মই পিছৰ পৰ্যায়ত ল'ম। মোৰ এজনী অকণমানি ফ্ৰেণ্ড অন্তৰা মাধুৰী শইকীয়া, ক্লাছ ছিক্সত তেওঁ পঢ়ি আছে, তেওঁ জনাইছে নামটো ল'বলৈ কৈছিলে আৰু মোৰ ভিডিঅ' চাওঁ বুলি তেওঁ কৈছে। গতিকে ক্লাছ ছিক্সত পঢ়ি থকা এজনী অকণমানি ছোৱালীয়ে যেতিয়া মোৰ ভিডিঅ' চায়, গতিকে মোৰ দায়বদ্ধতাটো আৰু বাঢ়িল হয়তো, কাৰণ
অকণমানি ল'ৰা ছোৱালীৰ কাৰণে প্ৰতিটো বস্তু উপযোগী নহয়। গতিকে ক্লাছ ছিক্সত পঢ়ি আছা, মই তোমাৰ নামটো লৈছোঁ, বৰ ধুনীয়া নাম, তোমাৰ নামটো অন্তৰা মাধুৰী শইকীয়া। গতিকে অন্তৰাৰ ভৱিষ্যত জীৱন উজ্জ্বল হওক, তেওঁৰ বাবে মোৰ যথেষ্ট শুভকামনা। আৰু তুমি যিহেতু ক্লাছ ছিক্সত পঢ়ি আছা, বৰ বেছিকৈ মানে মোবাইল ফোনটোৰ ব্যৱহাৰ নকৰিবা, মই বিশেষভাৱে তোমাক কৈছোঁ। আৰু আজৰি সময়ত কেতিয়াবা কিবা চাই ভাল লাগে, তোমাৰ কিবা খেলি ভাল লাগে, গেম খেলি ভাল লাগে, সেইবিলাক খেলিবা, কাৰণ বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যাৰ দৌৰতটো আজিকালি দৌৰিবই লাগিব। গতিকে সেইবিলাকো কৰিবা, কিন্তু ভাল বেয়া বিচাৰ বিশ্লেষণ কৰিব পৰা ক্ষমতাটো লাহে লাহে তোমালোকৰ গ্ৰ' কৰিব। গতিকে সেইটো বিচাৰ কৰি চাই এটা কথাত মনোযোগ দিবা, এই সময়ত তোমালোক ব্ৰহ্মচাৰ্যত আছা, গতিকে অধ্যয়নত বেছি গুৰুত্ব দিবা। ছাত্ৰানাং অধ্যয়ন তপ, বুজি পাইছানে? ছাত্ৰ অৱস্থাত অধ্যয়নে তপস্যা, গতিকে অধ্যয়নত বেছি গুৰুত্ব দিবা আৰু মাজে মাজে অৱসৰ সময় উলিয়াই এনেধৰণে কিবা তোমাৰ ভাল লগা কামবোৰ কৰিবা। তোমালৈ বহুত শুভকামনা। আৰু সোণাৰু নামৰ এটা একাউণ্টৰ পৰা এগৰাকীয়ে মোক কমেণ্ট কৰিছিল আৰু তেওঁৰ নামটোও মোক ল'বলৈ কৈছিল, নমিতা বৰুৱা। গতিকে সকলোৰে জ্ঞাতাৰ্থে মই নমিতা বৰুৱাৰ নামটো লৈছোঁ। নমিতা, তুমিও ভালে থাকা, কুশলে থাকা আৰু তোমালৈ মোৰ অযুত মৰম। গতিকে বহুতখিনি কথাই কৈ পেলালোঁ আৰু এনেদৰে মাজে মাজে মই নিজৰ মানসিক তৃপ্তিৰ বাবে আপোনালোকৰ লগত লগ হৈ থাকোঁ আৰু কথা পাতি থাকোঁ। কেতিয়াবা মোৰ কথাবোৰ চাগে আপোনালোকৰ বৰু লাগে, নহয়নে? কিনো একেবাৰে নৈতিকতাৰ শিক্ষা দি থাকে শিক্ষকৰ নিচিনাকৈ। আচলতে পেচাটোৱে যে সেইটো, কি কৰিব, উপায় নাই। কেতিয়াবা বহুত কথা ক'বলৈ মন যায় আৰু শিক্ষকবিলাকে কথা কৈয়ে ভাল পায়, গতিকে কৈয়ে থকা হয়। গতিকে ভাবিলোঁ কি কৰোঁ, আগৰ কিছুমান মুহূৰ্তৰ কিছুমান বিশেষ বিশেষ ক্লিপছ মোৰ লগত আছিল আৰু এই বিশেষ ভিডিঅ'টো যিটো আপোনালোকৰ বাবে আজি মই আগবঢ়াম, বিশেষ ভিডিঅ'টোত মানৱীয় প্ৰেম, মানৱীয় প্ৰমূল্য আৰু বহুত কিবাকিবি হয়তো বিচাৰি পাব আপোনালোকে। গতিকে দেৰি নকৰোঁ, ব'লক ভিডিঅ'টোৰ মাজলৈ যাওঁ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব আৰু যিসকলে ভাল পায় মোক মন্তব্য কৰিব। আৰু যিসকল মোৰ পৰিয়ালৰ অন্তৰ্ভুক্ত হৈছে তেওঁলোকক মই পুনৰবাৰ ধন্যবাদ জনাইছোঁ, বিভিন্ন মন্তব্যৰে উৎসাহিত কৰিছে, তেওঁলোককো মই ধন্যবাদ জনাইছোঁ আৰু নতুনকৈ অহাসকলক স্বাগতম জনাইছোঁ। আপোনালোক মোৰ পৰিয়ালৰ একেবাৰে অন্তৰ্ভুক্ত বুলি আপোনালোকে ভাবি ল'ব, গতিকে নিঃসংকোচে আপোনালোকৰ মনৰ কথাবোৰ মোৰ লগত শ্বেয়াৰ কৰিব আৰু ময়ো কৰিম। ব'লক দেৰি নকৰোঁ, ভিডিঅ'টোৰ মাজলৈ যাওঁ। আমি দুয়োটাই সিদ্ধান্ত লৈছিলোঁ যে আগতে আমি যদিও দিওঁ, এইবাৰো ভিডিঅ'ৰ জৰিয়তে এইখিনি বস্তু দেখুৱাওঁ, আমাৰ গডৰেজত ভৰি থকা আমাৰ নিপিন্ধা কাপোৰবোৰ, যিবিলাকে কেৱল শুক্লেশ্বৰ মন্দিৰৰ কাষতে বহি থকাই নহয়, যিসকল ব্যক্তি অন্ন, বস্ত্ৰ আৰু বাসস্থান এই তিনিটা মৌলিক প্ৰয়োজনৰ অভাৱত এতিয়াও হাহাকাৰ কৰি আছে, তেওঁলোকক অলপ হ'লেও কিবা সকাহ দিব। চাওকচোন কণমানিকেইটা, কাপোৰ পোৱাৰ লগে লগে সিহঁতে আনন্দত উৎগ্ৰীফ হৈছে। কেৱল সেই সৰু ল'ৰা ছোৱালীকেইটাই নে, ডাঙৰ মানুহকেইজনো, এজনে এটা হাফ চুৱেটাৰ, এখন মাৰফুলা, আমাৰ দুয়োটাৰে কাপোৰবোৰ আৰু তেওঁলোকলৈ জোখৰ হ'বনে মই জনা নাছিলোঁ। মেখেলা চাদৰ আৰু শাৰীবোৰ যে হ'ব সেইটো নিশ্চিত আছিলোঁ, কিন্তু সিহঁতৰ সেই কাপোৰবিলাককে লৈ কৰি থকা টনা আজোৰাবোৰে মোক আৱেগিক কৰি তুলিছিল। মোৰ ভিডিঅ'টো কৰাৰ অৰ্থ এইটো নাছিল যে তেওঁলোকক সেয়াও প্ৰতিপন্ন কৰা, কিন্তু এইটোৱে অৰ্থ, আপোনালোকৰ ওচৰে পাজৰে যদি এনেধৰণৰ ব্যক্তি আছে, অন্ন, বস্ত্ৰ, বাসস্থানৰ অভাৱত ভুগি থকা এনে ব্যক্তি আছে, তেওঁলোকক আহক আৰু আপোনাৰ অকণমান সহায়ৰ হাত আগবঢ়াওক। আপোনালোকলৈ মোৰ এয়া বিনম্ৰ অনুৰোধ। এনেকুৱা এনেকুৱা সৰু সৰু কামবিলাকে আমাৰ মনত বহুত সুখ দিয়ে। সেইদিনা মই বৰ সুখী হৈছিলোঁ, দুটা টোপোলাৰ পুৰণা কাপোৰ আৰু তেওঁলোকৰ মাজৰ টনা আজোৰা, কি যে এক অভাৱনীয় দৃশ্য! আমি কেৱল সভ্যতাৰ দৌৰখনত দৌৰি থাকিলেই নহয়, এই যে কণমানিজনী, তাই মোক আৱেগিক কৰি তুলিছিল। তাইৰ জোখৰ কাপোৰ মই বিচাৰি পোৱা নাছিলোঁ, এটা এটাকৈ তাৰ গাত লগাই চাইছিলোঁ, ভাবিছিলোঁ তাইলৈ জোখৰ হ'ব, যিহেতু মই বৰ শকত নহয় খিনি। কিন্তু এই আনন্দই যি এক পৰম তৃপ্তি দিব পাৰে সেইটো কেৱল পোৱাজনেহে বুজি পায়। আহক এনে মানুহবিলাকৰ আমি সহায় হওঁ, আমাৰ সাধ্য অনুসাৰে এনেধৰণৰ ব্যক্তিক আমি সহায় কৰোঁ, তেওঁলোকৰ মুখত অলপমান হাঁহি বিৰিঙাওঁ।
আমি খাবলৈ লৈছো মাটকা বিরিয়ানি আৰু বহুত সময় বেলেগ কামত ব্যস্ত হৈ আছিলো নিজৰ কিছু ব্যক্তিগত কামত গতিকে এতিয়া আজৰি পাইছো খাবলৈ সময় নহলে মানে দিনটো মাজতে মই ওটছ খালো এনেকুৱা কিবা কিবি আৰু তাৰপিছত ফ্ৰুটছ খালো তাৰপিছত এতিয়া খাবলৈ লৈছো এয়া মাটকা বিরিয়ানি গাড়ীতে খাম মাটকা মানে একেবাৰে মাটকাতে আছে দেই মাটি একদম আৰু এতিয়া গাড়ীতে খাম কোভিডৰ সময় বাহিৰত ঢেৰ অলপ ভিৰ দেখিলোঁ সেইকাৰণে গাড়ীৰ ভিতৰলৈকে আনিছোঁ আৰু এইবোৰ পূৰা ৰেডি কৰি লৈছোঁ টাৱেল চাৱেল চব ৰেডি কৰি লৈছোঁ যদিও কৈছোঁ নেক্সট ডে আচলতে দ্বিতীয় দিন নহয় ঘূৰি অহাৰ সেইদিন এইটো বহুত আগৰ ভিডিঅ' আৰু আমি বিশেষ ব্যক্তিগত কিছুমান কামত বা ভণ্টিহঁতক লগ কৰিবলৈ বা নিজৰ বিশেষ কামতহে গুৱাহাটীলৈ যাওঁ আৰু তাৰে মাজতে কিছুমান কিছুমান মুহূৰ্ত আপোনালোকলৈ বুলি সাঁচি ৰাখোঁ গতিকে বেয়া চেয়া নাপাব আমি ঘূৰি অহাৰ দিনা সিদ্ধান্ত লৈছিলোঁ যে আমাৰ পুৰণা স্মৃতি ৰোমন্থন কৰিবলৈ আমি বালাজী মন্দিৰলৈ যাম চাই থাকক আমি এতিয়া উপস্থিত হৈছোহি বালাজী মন্দিৰত আৰু সন্ধিয়া সময়ত বালাজী মন্দিৰৰ পৰিৱেশটো আপোনালোকে সকলোৱে জানে খুব সুন্দৰ এটা পৰিৱেশৰ সৃষ্টি হয় আৰু প্ৰথম আমি লগ পোৱাৰ অলপ দিনৰ পাছতে আমি বালাজী মন্দিৰলৈ আহিছিলোঁ গতিকে সেই বালাজী মন্দিৰৰ পৰিৱেশটোত আকৌ এবাৰ নষ্টালজিক হওঁ বুলি ভাবিলোঁ গতিকে আহক বালাজী মন্দিৰৰ পৰিৱেশটো সন্ধিয়া সময়খিনিত কেনেকুৱা হয় সেইটো আপোনালোকক দেখাওঁ বালাজী মন্দিৰৰ আটাইতকৈ ভাল লগা দিশটোৱে হৈছে ইয়াৰ চৌদিশৰ পাৰিপাৰ্শ্বিকতা আৰু চাফ চিকুণতা ইমান চাফ চিকুণকৈ তেওঁলোকে ৰাখে মেইনটেইন কৰে যে খালী ভৰিৰে খোজকাঢ়িলেও ক'তো অকণমানো ধূলিয়েই পোৱা নাযায় আৰু মই আপোনালোকক কৈছিলোঁৱেই যে আমি দুয়ো দ্বিতীয়বাৰৰ বাবে বালাজী মন্দিৰ দৰ্শন কৰিছিলোঁ প্ৰথম যেতিয়া আমি লগ পাইছিলোঁ দ্বিতীয়বাৰ মানে আমি লগ কৰিবলৈ আহিছিলোঁ বালাজী মন্দিৰ যিহেতু ইউনিভাৰ্চিটিৰ পৰা ওচৰতে গতিকে অভিজিতক প্ৰথম বালাজী মন্দিৰ দ্বিতীয়বাৰ মানে বালাজী মন্দিৰলৈকে লৈ আহিছিলোঁ আৰু এই চাৰিওফালৰ সেউজীয়া ঘাঁহনিডৰা দেখিছেনে তাৰ কাষে কাষে কিছুমান বেঞ্চ আছিল আমি কিন্তু বেঞ্চত বহা নাছিলোঁ বননিতে বহিম আমি দুই কথা পাতিছিলোঁ তাৰপিছত বননিত অলপ সেউজীয়া মানে পানী পানী ভাৱ এটা থাকে নহয় সেইকাৰণে অভিজিতক মই মোৰ ৰুমালখন পাৰি দিছিলোঁ যাতে তাৰ পেণ্টত কোনো দাগ নালাগে কাৰণ সি সেইবোৰ ক্ষেত্ৰত বৰ সচেতন আজিও সেই বিশেষ ঠাইটুকুৰালৈ আহিছোঁ সেই ঠাইটুকুৰা যিটুকুৰাত আমি বহিছিলোঁ আজিও তাক মই ৰুমাল পাৰি দিছোঁ মন্দিৰৰ প্ৰসাদ দুয়ো একেলগে ভাগ কৰি খাইছোঁ সেইদিনাৰ দৰেই সেই সময়বোৰ আমি পাৰ কৰিছোঁ পুৰণি সময়বোৰ আকৌ উভতি চাইছোঁ এনেদৰে আমি দুয়ো দুয়োকে সময় দি থাকোঁ মাজে মাজে জীৱনটো সুখী হ'বলৈ ইয়াতকৈ আৰু কি লাগে কওকচোন এনেকৈ আমি কথা পাতোঁ কেতিয়াবা যে বুঢ়া হ'লেও আমি আগত যোৱা ঠাইবোৰলৈ আকৌ যাম আকৌ আমি পুৰণি স্মৃতিৰো মন্থন কৰিম আচলতে এই প্ৰেম ভালপোৱা এইবোৰ বৰ প্ৰয়োজন মানুহৰ বাবে কেৱল স্বামী স্ত্ৰীৰ প্ৰেম বা বেলেগ প্ৰেম সেইবিলাক প্ৰেমতকৈও বহুত উচ্চ এই অনুভূতি মাক দেউতাকৰ প্ৰতি প্ৰেম ভাতৃ ভগ্নীৰ প্ৰতি প্ৰেম আইতাৰ হেলেঙনি লগা সেই ওঁচুৰিৰে খোৱা চুমাটোত থকা প্ৰেম সেই সকলোবোৰ আমাৰ বাবে বৰ প্ৰয়োজনীয় আৰু বৰ্তমান একবিংশ শতিকাৰ শেষ দশকত থাকি আমি এইবোৰৰ কথা বিশেষভাৱে চিন্তা কৰা উচিত আমি ইজনে সিজনক সময় দিয়া উচিত আমি নেতিবাচক কথাবিলাকৰ পৰা আঁতৰি থকা উচিত আৰু
মই ভাবোঁ আপোনালোকে চাই ভাল পাব। আমাৰ পুৰণা স্মৃতিবোৰ ৰোমন্থন কৰিলোঁ আৰু ভাবিলোঁ আপোনালোককনো কিয় নেদেখাওঁ, কিমান কষ্ট কৰিছোঁ চাওকচোন আপোনালোকক দেখাবৰ কাৰণে। কেমেৰাটো আগত ৰাখি দুয়োটাই কথা পাতি আছোঁ, ভাবিবলৈ গ'লে আচৰিত, কিন্তু এই অকণমান অকণমান কথাবোৰে আপোনালোকৰ লগত শ্বেয়াৰ কৰা এই সৰু সৰু মুহূৰ্তবোৰে ইমান সুখী কৰি ৰাখে মোক, সেইবাবে আপোনালোকৰ লগত এনেদৰে একাত্ম হৈ থাকোঁ। চাওঁতে চাওঁতে বহুত সময় হৈ গৈছিল, বহুত সময় কেনেকৈ পাৰ হৈ গ'ল গমেই নাপালোঁ, আৰু ভাবিলোঁ যিহেতু উভতিও যাব লাগিব আকৌ ঘৰলৈ বুলি, গতিকে আমি বেছি দেৰি নকৰিলোঁ আৰু এনেকৈ মধুৰ স্মৃতি কিছুমান বুকুত বান্ধি লৈ আৰু আপোনালোককো দেখুৱাই আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ। পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে ধন্যবাদ।